Hello everyone and welcome back to my channel Minal Vlogs. এতিয়া ময়ুৰ পলা আছে গৈছোঁ গুৱাহাটী আমাৰ প্লেন আছে ৰাতিপুৱাই যোৱা কিন্তু ৰাতিপুৱা যোৱা নহ'ল এতিয়া দেৰি হ'ল 12টা বাজি গ'ল এতিয়া আমি গৈছোঁ গুৱাহাটী বাইজুৰ ৰোড গৈছোঁ মই আৰু অলপমান কিবা কাম আছে আৰু ডিম্পু আছে গুৱাহাটীত তো গ'লে ডিম্পুকো লগ পাম আৰু মচাংগে মানে ভাল ভাল ব্লগছ আহিব লাগে এইকেইদিন ভাবিছোঁ আৰু ধৰক ধীৰাজো আছে নৱনীতা আছে ৰিপুণ্ডা আছে তো গ'লে গোটেইটাক লগ কৰিম বুলি ভাবিছোঁ একেলগে তো চাওঁতো কি হয় এতিয়া গৈছোঁ জাষ্ট ক্ৰছ কৰিলোঁ ডিহু আৰু টাইম লাগিব অলপমান তো চাই দিওঁ ব্লগটো Everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's faking now. Yeah, she hates me now. I made mistakes, but now I don't ever wanna be alone. I don't really ever feel at home. On my own, in the zone. That's the only way I know. Feeling low. That's all. আমি আহি পালো হাজু এতিয়া আৰু গৈছো আৰু বৰকুণ্ড আৰম্ভ হৈছে বৰকুণ্ড দিছে ভাইৰ দেখা পাইছেনে পোৱা নাই গম নাপাও কিন্তু বৰকুণ্ড দিছে ভাইৰত আৰু বেয়াকে পতা মাৰিছিল অলপ আগতে এতিয়া পতাটো নাই বাৰু আৰু আজি গুৱাহাটী ধৰক কিমান চন্দ্রমা হোটেল হাজোর বহুত ফেমাস হোটেল যোনে এই রাস্তায় অহা যাওয়া করে গমে হবো হোটেল খনের কথা বহুত আগর পরে ফেমাস হয় ইয়াত ঢুকলে আর ইয়াত চা একটা কাপ খাম ময়ূরও পল আছে কারণ চা তো খুব জরুরি আর ট্রেভেল করা টাইমত তারমানে ট্রেভেল মানে অল্প যিমানে দূর নহক ওলাই গেলে চাহ কাপ মেইন এটা ভিতর লেগে যাও আর চাহ কাপ খাও চাবো নাকি আপনাদের টাইম লাগে ল চাই ল To blow back up, here I'll never let the doubt creep in. Gotta pop a couple more aspirin. I don't think I'll ever let you win. Easier to break it. কথাটো খোৱা হৈ গ'ল আৰু এতিয়া আমি যাম গুৱাহাটীলৈকে কিন্তু কথাটো হ'ল লাষ্ট ভিডিঅ'টোত মানে যেতিয়া মই বৰপেটা ৰোড গৈছিলোঁ গাড়ীখন চলাই ছিট বেল্ট মৰা নাছিলোঁ তেতিয়া দুজন মানে কৈছিল যে দাদা ছিট বেল্টটো মাৰক এতিয়া যিহেতুকে ময়ো ছেফটি প্ৰমোট কৰোঁ ময়ো বিচাৰোঁ চবেই ছেফলি থাকক ছেফলি ড্ৰাইভ কৰক ছেফলি বাইক চলাওক তো মই কিয় ছিট বেল্ট মৰা নাই এতিয়া কথাটো হৈছে চাওক ছিট বেল্টডাল নিগনি কাটিছে তাৰমানে ছিট বেল্টডাল ওলাবৰ কাৰণে বহুত প্ৰব্লেম হয় বহুত এনেকৈ টানি ওলাব লাগে বাৰ বাৰ তাৰমানে তেতিয়াহে মাৰিব পাৰি ছিট বেল্ট আৰু মই এডাল অৰ্ডাৰ কৰিছোঁ কোম্পানীত বোলে অৰ্ডাৰ কৰিব লাগে মানে এই ডিলাৰত কিনিব নাপায়ে ধৰক আপোনাৰ কিমান এক বছৰৰ বেছি হ'ল এতিয়ালৈকে অহা নাই তো উপায় নাই আৰু মই সিহঁতক কৈছোঁ কি মানে যিমান সোনকালে পাৰে আনক কিন্তু এক বছৰৰ বেছি হ'ল অনাই নাই এতিয়ালৈকে দুইবাৰ অৰ্ডাৰ কৰিলোঁ এতিয়ালৈকে অহা নাই তো সেইটোৱে কাৰণ মই মানে ওচৰত গ'লে মাৰা নহয় এতিয়া দূৰত গ'লেতো আৰু উপায় নাই টানি টানি হ'লে মাৰিবই লাগিব আৰু যাব লাগে এতিয়া আৰু গুৱাহাটী সোনকালে বৰষুণ দি আছে বতৰ এতিয়া অলপ ভাল কৰিছে কিন্তু অলপ আগতে বৰষুণ দিছিলে যাওঁ এতিয়া ইয়াৰ পৰা Best friends, I don't really understand myself. I don't really understand, need help. I don't wanna be left on the shelf. Couldn't even I palu jalukbari aru eti ami koisu kali pa loike he bidor di jona highway hoi jam agor rasta jata ase dure kumai jam aru agor tulonat bahut beshi kom gari motor kintu ene normal lisna lagi ase kintu bidor bidor he gom pao ki choli ase ke gur ke gur mane he aru corona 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 bai du tara olop man rokim jiram aru sage goruluike ke dip দাদাটোকো মাতিম যদি সিহঁতো যদি আহে সিহঁতকো একেলগে লগ কৰিম আৰু চাওঁতো আৰু কি কি হয় এতিয়ালৈকেতো এইখিনিয়ে প্লেন বেলেগো প্লেন নাই আৰু আৰু যদি কিবা প্লেন বনে আপোনালোকে গম পাব ভিডিঅ'টো চাই থাকক আহি পেলোঁ গুৱাহাটী খাই ল'লোঁ ভাত আৰু এতিয়া গৈছোঁ ডিম্পুক লগ কৰিব মানে জ্যোতিচিত্ৰবন তাত চলি আছে পৰিচয় ছিজন টু ৰিয়েলিটি শ্ব'ৰ শ্বুটিং চলি আছে আৰু মই ডিম্পু ছাৰ হৈছে তাৰ এংকৰ সি ফোন কৰিম জল্দি জল্দি মাতিছে তো বলক বলক সোনকালে যাব লাগে I'm alone, I'm alright. It's so cold outside. চুটি চিত্ৰবনৰ ভিতৰত সোমাই আহিছোঁ আৰু ইয়াতে শ্ব'টো হৈ আছে ভিতৰত ডিম্পু আছে সি এবাৰ ফোন কৰিছিলে যে আৰম্ভ হ'বই সোনকালে আহ তেতিয়া ভিতৰলৈকে যাম আৰু তাক ফোন কৰিম আৰু বহুত দিন হ'ল তাক লগ পোৱা নাই তো তাক আজি সুধিম ওৱান মিলিয়ন হোৱাৰ পিছত তাক লগ পোৱা নাই ক'ব গ'লে সিদিনাখনে যে অলপমান চেলিব্ৰেশ্যন কৰিছিলোঁ আহি তাক সুধিব লাগিব এংকৰ চেংকৰ হৈ গ'ল আৰু লগৰ ল'ৰা সুধি চাওঁ তাক এক্সপেৰিয়েঞ্চবোৰ কেনেকুৱা তো এতিয়া ভিতৰলৈকে যাওঁ আৰু অলপমান বিহাইণ্ড দ্য চিন দেখাব চেষ্টা কৰিম যদি পাৰোঁ তো সেই আৰু চাই থাকোঁ ভিডিঅ'টো তো এতিয়া ভিতৰত বহি আছোঁ শ্ব'টোৰ আৰু সেয়া আমাৰ লগত ছাৰ বহু দিনৰ মূৰত ইয়াক লগ পাইছোঁ ধৰক এক মাহৰ বেছি হ'ব ইয়াক লগ পাইছোঁ তো ভালে লাগিছে আৰু শ্ব'ত ইয়াত বহি আছোঁ আৰু ইয়াত বেছি মানে শ্বুট কৰিব নোৱাৰি ক'লে যে তাৰমানে ধৰক এতিয়া আৰম্ভ হ'ব শ্ব'টো তো ইয়াত বেছি কৰিব নোৱাৰি যিহেতুকে টিভিত দিব কেইদিনৰ পিছত আমি ইয়াত চাই আছোঁ তো অলপমান বহুত শ্ব'টো চাওঁ ইয়াৰ লগত অলপ কথা এটা পাতোঁ আৰু যিমানখিনি পাৰোঁ দেখাম আপোনালোকক চাই থাকক তো
হৈ আছে দিম্পু এটা বৰ্তমান ব্ৰেক চলি আছে সেই কাৰণে অলপমান ৰখিছে টাইম পাইছো কথা পাতিবলৈ তো ডাইৰেক্ট ব্লগিঙৰ পৰা ব্লগাৰৰ পৰা ডাইৰেক্ট এংকৰ এ নাই মই ব্লগাৰে এংকৰ বৰ বেছি তিন দিন তিন দিন না মানে তিন দিন তো বেক টু বাইক বেক টু মেক লাইফ রাইট তো ভাবি নলব এই যে মানে ইয়াত সোমাই গৈছে খালি এটো কেইদিন মানৰ কাৰণে আৰু প্ৰাক নিউজত পইচা কৰি কৰবা নাই আৰু ব্লগিঙৰ আৰু আহিব এই তিন দিনৰ কাৰণে মাতিছে কারণ মোৰ অলপমান কাম আছে মই নবনীতা ধীরাজ আর পলাশ আমি সাইডে এটা যাম গুণেজুরি লৈকে কারণ ধীরাজ জুতা চাব পলাশ জুতা চাব আর মই জুতা চাম গোটেটাক জুতা লাগে এতিয়া তো গুণেজুরি লৈকে যাও আর তার জুতা চাও গোটেকেইটা যদি পছন্দ হয় লম আর আপনার দেখাম গম পাব আর লয় নয় ভিডিওটা চাই থাকক তো সেইটো সেইখিনি কাম আছে এতিয়া বর্তমান তালৈকে গৈ থাকো বলক A few moments later. আহি পেলো বাইদেউর ঘর আর কথা হল যে গৈছিল গুণেশগুড়ি জোতা চাবর কারণে কিন্তু মূল লওয়া নহল ধীরাজে ললে তো সেখানে তাত ব্লক করা নহল আর জোতার মিশনটা কালি লোক কমপ্লিট করি বারো কালি চাম আর বেলেগ জায়গার এটা গাড়িখন থ উপর যাও আর আজির ব্লগটো ইয়াতে খতম করো আজি ব্লগটো অল্প খেলি মেলি ব্লগ আছে কারণ অল্পমান মিক্স টাইপ হয়ে গেছে তার মানে তো নেক্সট ব্লগ ভালকে আহিব তো আজির ব্লগটো ভাবিছো ইয়াতে খাম আর লাস্টত পলাশ চ্যানেলটো যদি এতিয়ালৈকে সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিব ডেসক্রিপশনত লিঙ্ক আছে তো আজির কারণে ইয়াতে খাম দিছো আর যদি এতিয়ালৈকে মোৰ ইনষ্টাগ্রাম ফলো করা নাই তারে লিঙ্কটো ডেসক্রিপশনত আছে সবে ফলো করে লব ভিডিওটো ইয়ালৈকে চাই ভাল লাগিলে আছে সাবস্ক্রাইব মানে গোটেইখিনি করক তো সকলকে লগ পাম নেক্সট ব্লগত টিল দেন সকলে ভালকে থাকক কারণ জীবনের এটা ভুল আর গেম ওভার।